আকাশৰ পৰিধি জানো জুখিব পাৰি? নোৱাৰি ন? মাৰ মৰমো এই আকাশৰ দৰে বিশাল। মানুহে কয় প্ৰথম প্ৰেমক কেতিয়াও পাহৰিব নোৱাৰি। মা, তুমিয়েতো মোৰ প্ৰথম প্ৰেম, কেনেকৈ পাহৰিম তোমাক? তুমিয়েতো মোৰ প্ৰথম শিক্ষক, তুমিয়েতো আঙুলিত ধৰি পঢ়িব শিকালা। তুমিয়েতো মোৰ সৰু আকাশখন সুখী কৰি তুলিলা। তোমাৰ আচলত আটাইতকৈ সুৰক্ষিত বুলি ভাবিছিলোঁ নিজক। তোমাৰ আচলতে টোপনি গৈছিলোঁ। তোমাৰ মাজতে সকলো সুখ বিচাৰি পাইছিলোঁ। মা, তুমি নিজে দুখত থাকি আমাক সুখ দিছিলা, নিজে নাখাই আমাক খাব দিছিলা। তুমি মোৰ বাবে ভগৱান। তুমিতো মোৰ বাবে এই বিশ্বৰ আটাইতকৈ ধুনীয়া নাৰী। তুমিবিহীন জীৱন মই কেতিয়াও কল্পনা কৰিব নোৱাৰোঁ। তোমাৰ অবিহনে মই কেতিয়াও সুখী হ'ব নোৱাৰোঁ। মা, শব্দৰে প্ৰকাশ কৰিব নোৱাৰোঁ কিমান ভাল পাওঁ তোমাক। তথাপিও কওঁ, মা, তোমাক বৰ ভাল পাওঁ।